মৰাণ নগৰৰ ডিব্ৰুগড় জিলা অংশত আজি পুৱাৰে পৰা প্ৰশাসনৰ উদ্যোগত চলোৱা হয় উচ্ছেদ অভিযান। মৰাণ নগৰৰ মাজেৰে পাৰ হৈ যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংৰক্ষিত ভূমিত থকা অবৈধ দোকান পোহাৰসমূহ উচ্ছেদ কৰে প্ৰশাসনে। মৰাণ ৰাজহচক্ৰৰ চক্ৰ বিষয়া গীতাশ্ৰী লাচিতৰ নেতৃত্বত আৰু মৰাণ আৰক্ষীৰ অৰ্ধসামৰিক বাহিনীৰ সহযোগত চলোৱা এই উচ্ছেদ অভিযানত মৰাণ দৈনিক বজাৰৰ সমুখৰ পৰা মৰাণ মেডিকেল চেণ্টাৰ সমুখলৈকে প্ৰায় অৰ্ধ শতাধিক অবৈধ দোকান পোহাৰ উচ্ছেদ কৰে প্ৰশাসনে। উল্লেখ্য, মৰাণ নগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত গঢ়ি উঠা অবৈধ দোকান পোহাৰ আৰু বিভিন্ন যান বাহনৰ আস্থানৰ বাবেই শেহতীয়াকৈ মৰাণ নগৰত সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ। এই অবৈধ দোকান পোহাৰসমূহৰ লগতে যান বাহনৰ আস্থানসমূহ উচ্ছেদ কৰিবৰ বাবে মৰাণৰ বিভিন্ন দল সংগঠনে বিভিন্ন সময়ত দাবী জনাই আহিছে। শেহতীয়াকৈ এই অবৈধ দোকান পোহাৰসমূহ উঠাই নিবৰ বাবে মৰাণৰ স্থানীয় প্ৰশাসনে নিৰ্দেশনা জাৰি কৰিছিল, কিন্তু প্ৰশাসনৰ নিৰ্দেশৰ প্ৰতি কোনো গুৰুত্ব প্ৰদান নকৰাত আজি পুৱাৰে পৰা চলোৱা হয় উচ্ছেদ অভিযান। উচ্ছেদ অভিযানৰ নেতৃত্ব বহন কৰি মৰাণ ৰাজহচক্ৰৰ চক্ৰ বিষয়া গীতাশ্ৰী লাচিতে কয়, অনাগত দিনত এনেদৰে পুনৰ অবৈধ দোকান পোহাৰ নিৰ্মাণ কৰিলে তেনে লোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব। হয়, আজি আমি এভিকশ্যন কাৰ্যসূচীটো ৰাখিছোঁ ৰাতিপুৱা 9টা বজাৰ পৰা। আৰু একৰ্ডিংলি আমাৰ কাম চলি আছে, আমি দুটা ছাইডৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। এটা আমাৰ মৰাণ তিনিআলিৰ পৰা বজাৰলৈকে আৰু এটা আমাৰ মৰাণ তিনিআলিৰ পৰা আমাৰ মেডিকেল ছাইডলৈকেও গৈ আছে এটা ছাইড। দুইটা কাৰ্যসূচী আমি ৰাতিপুৱাৰ পৰা শান্তিপূৰ্ণভাৱে চলি আছে আৰু মানুহো আমাক মৰাণবাসী ৰাইজ বা সকলো ইয়াৰ যি আছে সকলো লোকে আমাক সমৰ্থন কৰিছে, ভাল লাগিছে তাৰ বাবে। আৰু আমি আশা ৰাখিছোঁ এইটো ড্ৰাইভৰ পিছত মানুহখিনিও সতৰ্ক হয় যাতে যে ৰোড ছাইড ৰিজাৰ্ভ লেণ্ডত যে আপোনাৰ একো তেনেকৈ ইলিগেল এনফ'ৰ্চমেণ্ট কৰিব নালাগে, তেওঁলোকেও যাতে সতৰ্ক হয় মানুহখিনি, সেইটো কাৰণেও আমি তেওঁলোককো এটা সেইটো বাণী দিব বিচাৰিছোঁ। আৰু লগতে আমি চেষ্টা কৰিম যাতে নেক্সট এইটো মেইনটেইন হয়। আমি পুলিচকো তেনেকৈ একৰ্ডিংলি আমি ডিৰেকশ্যন দিছোঁ যাতে নেক্সট টাইমৰ পৰা কোনো যাতে এনেকৈ ইলিগেল এনক্ৰোচমেণ্ট কৰিলে যাতে তেওঁলোকে লগে লগে তাৰ মানে আপোনাৰ একশ্যন লয়, নেচেচেৰী একশ্যনখিনি লয়, সেইখিনিৰ ওপৰতে আমাৰ চলি আছে।